महानगर भूतनाथ शोकवह घटना खहिपरल पुरनी अट्टालिकार सद और अट्टालिकार सद खहि निहत एटी शिशु खहिपरल अभियंता धर्मरंजन दासर अट्टालिका एक घटन गुरुतर आहत पाँच जन लोक महानगर भूतनाथ एक शोकवह घटना खहिपरल पुरनी अट्टालिकार सद और अट्टालिकार सद खहि निहत एटी शिशु धर्मरंजन दास नाम एगी अभियंतार অট্টালিকাটো খহি পৰিল আৰু এই ঘটনাত গুৰুতৰভাৱে আহত হৈছে পাঁচজনকৈ লোক। পাৰ্থপ্ৰতিম ঠাকুৰীয়া ঘটনাস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত আমাৰ সৈতে আছে। আমি পাৰ্থৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছোঁ। পাৰ্থ, এক শোকাবহ ঘটনা, এটি শিশু নিহত হৈছে, পাঁচজন লোক আহত হৈছে, আমি অধিক আপোনাৰ পৰা জানিব বিচাৰিম। নিশ্চয়কৈ মেদিনী, পুৱতি নিশা, কালি পুৱতি নিশা 4 মান বজাত ভূতনাথৰ দুৰ্গা সৰোবৰৰ এটি বাসগৃহ, অতি পুৰণি অট্টালিকা এটি খহি পৰাৰ ফলত এগৰাকী কণমানি, 4-5 বছৰীয়া কণমানি এগৰাকীয়ে প্ৰাণ হেৰুৱাবলগীয়া হয়। আৰু তাৰ পিছৰ এই অৱস্থা দেখিবলৈ পাইছে, মুধচ খহি পৰিছিলে এই অট্টালিকাটোৰ, অতি পুৰণি অট্টালিকা, তাৰ মুধচ অকস্মাত খহি পৰাৰ ফলতে সেই কণমানি শিশুটিৰ তলত শুই আছিলে আৰু তেওঁৰ পৰিয়ালৰ 5গৰাকীকৈ লোক ইতিমধ্যে আহত হৈ চিকিৎসাধীন অৱস্থাত আছে। আৰু যি শিশুটি 4-5 বছৰীয়া শিশুটি তলত শুই আছিলে আৰু ওপৰৰপৰা যেতিয়া মুধচৰ একাংশ খহি পৰে তলত পৰাৰ পিছতে যি পৰিয়ালটো আছিলে, পৰিয়ালটোৰ সদস্য 5জনকৈ সদস্যৰ লগতে কণমানি শিশুটোৰ প্ৰাণ হেৰুৱায়। আৰু এই মুহূৰ্তৰ যি ভয়ানক পৰিস্থিতি, এই যি অট্টালিকাটো আছিলে, অট্টালিকাটোৰ মুধচৰ যি ভগ্নাৱশেষ দেখিবলৈ পাইছে আৰু এতিয়া উপক্ৰম হৈছে তাৰ ওচৰৰ যি অংশ আছে, সেই অংশ যিকোনো মুহূৰ্তত খহি পৰিব পাৰে বুলি ইতিমধ্যে যি স্বত্বাধিকাৰী আছে এই অট্টালিকাটোৰ তেখেতে জানিবলৈ দিছে। এই মুহূৰ্তত মোৰ সহযোগী হৰি বৰুৱে দেখুৱাই আছে এক ভয়াৱহ পৰিস্থিতি। এটি পকী ঘৰৰ, এটি পকী অট্টালিকা, হঠাৎ ৰাতি শুই থকা এতিয়া এটি পৰিয়াল, 5-6জনীয়া পৰিয়াল এটিৰ ওপৰত এই মুধচৰ একাংশ খহি পৰাৰ ফলতে এটি কণমানি, অতি ফুলকুমলীয়া 4-5 বছৰীয়া এটি কণমানিয়ে প্ৰাণ হেৰুৱাবলগীয়া হয়। আৰু সমগ্ৰ এই পৰিস্থিতিৰ পিছতে যি 5গৰাকী অন্য 5গৰাকী সদস্য আছিলে তেওঁলোকক ততাতৈয়াকৈ হস্পিটেললৈ নিয়া হয় আৰু তেওঁলোক এতিয়া চিকিৎসাধীন অৱস্থাত আছে। এগৰাকী ব্যক্তি আছে, কালিৰ যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ বিষয়ে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। কিমানমান সময়ত হৈছিলে, 4-4 মান বজাত হৈছিলে, আপোনাৰ কি হয়, যিগৰাকী আপোনাৰ ছোৱালী? মোৰ নিজৰ ছোৱালীয়ে আৰু জোঁৱাই, নাতি, নাতিনী। আপুনি নিজে ইয়াতে আছিলে কালি? নাছিলোঁ মই, সেইটো চাইডে আছিলোঁ। আপোনাৰ পৰিয়ালৰ অন্য সদস্যসকল ইয়াতে শুই আছিলে ৰাতি? বাকীবিলাক সদস্য ইয়াত শুই আছিল, জোঁৱাই, ছোৱালী, নাতি, নাতিনী, এইবিলাক শুই আছিল। কিমানজন সদস্য আপোনালোকৰ ইয়াতে? আৰু 2জন আছিল নাকি মোৰ তাতে, সেইটো চাইডত। বাকী আপোনাৰ পত্নী আৰু যিসকল আপোনাৰ আত্মীয় আছিলে তেওঁলোক চিকিৎসাধীন অৱস্থাত আছে, কেনেকুৱা অৱস্থাত আছে? নহয়, মোৰ ছোৱালী মেডিকেলত আছে, ছোৱালীৰ অৱস্থা গুৰুতৰ, জোঁৱাইৰ অৱস্থা গুৰুতৰ, নাতিৰ অৱস্থা গুৰুতৰ, আৰু সৰু যিটো নাতিন সেইটোৰো গুৰুতৰ। যিগৰাকী কণমানি বা যিগৰাকী শিশুৰ প্ৰাণ গৈছে তেখেত আপোনাৰ সম্বন্ধত কি লাগে? মোৰ নাতিন লাগে। নাতিনী হয় আপোনাৰ, কি নাম তেখেতৰ, কি তেওঁৰ? পাৰ্বিন খাতুন। পাৰ্বিন খাতুন হয়। কিমান বয়স হৈছিলে? 4-5 বছৰ হ'ব। ইয়াৰ পূৰ্বেও তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিলে নেকি? যিহেতু পুৰণা অট্টালিকাটো পুৰণা হৈ পৰিছে, ইয়াৰে আগতে কিবা খহি পৰিছিল নেকি? নাই পৰা নাই, আজি পৰিছে ফাৰ্ষ্ট। অকস্মাত শুই থকাৰ মাজতে গোটেইকেইজন, যিকেইজন ব্যক্তি আছিলে সকলো শুই আছিলে ইয়াতে, তাৰ ওপৰত হঠাৎ পৰি গৈছে, তাৰ ওপৰত পৰি গৈছে। তাৰপৰা সিহঁতে কান্দা কাটো লগালে, এইখন লৈ গ'লোঁ, মেডিকেল লৈ গ'লোঁ, লৈ যাই থিয়েটাৰত ভৰ্তি কৰি আছোঁ। কিমান সদস্য আছে এই গোটেই ভাড়াঘৰ হিচাপে আপোনালোকে আছিলে, ভাড়াতীয়া হিচাপে আছিলে, কিমান লোক আছে আৰু ইয়াতে? ইয়াতে ভাড়াতীয়া আৰু ওপৰতো আছে, তলতো আছে। বেলেগ অংশত, এই অট্টালিকাৰ বেলেগ অংশত এনেকুৱা সহা ঘটনা হৈছে নেকি আগতে? হোৱা নাই, খালি এইটোৰ প্ৰথম। কণমানি পাৰ্বিন যেতিয়া ইয়াতে আহত হৈছিলে, আহত হোৱাৰ পিছত তেওঁক হস্পিটেললৈকে নিয়া হৈছিলে ততাতৈয়াকৈ? হস্পিটেললৈ লগে লগে লৈ যোৱা হৈছে। বাঁহগড়। হয়, আজি যেতিয়া হয় মোৰ যিজন মাৰা গৈছে তেওঁক মেডিকেল লৈ যোৱা আছে, লগতে মেডিকেল মাৰা গৈছে। বাকী যিগৰাকী আহত হৈছিলে, 5-4গৰাকী আহত হৈছে, তেওঁলোকক হস্পিটেলতে ৰখা হৈছে এতিয়া? এতিয়া বৰ্তমান হস্পিটেলতে আছে। অট্টালিকাটোৰ স্বত্বাধিকাৰী কোন, কোন হয় মালিক? এইটো মালিক হ'ল আপোনাৰ ধৰ্মৰঞ্জন দাস। ধৰ্মৰঞ্জন দাস, কিমানটামান পৰিয়াল আপোনালোকে ভাড়াতীয়া হিচাপে আছে ইয়াত? ইয়াতে ধৰক আপোনাৰ 6-7টা পৰিয়াল আছে, এইপিনে আলদা, সেইপিনে নহয়। বাকী যিকেইগৰাকী আহত হৈছে চিকিৎসাধীন অৱস্থা আছে, তেওঁলোকৰ অৱস্থা কেনেকুৱা, গুৰুতৰভাৱে আহত হৈছে নেকি? গুৰুতৰভাৱে আহত হৈছে। এতিয়া আহিছেনে কোনোবা লোক আহিছেনে? তাৰপৰা কোনো মানুহ অহা নাই মেডিকেলৰ পৰা। বেলেগ কোনোবা স্বত্বাধিকাৰী আহি এই চাইছেনে নাই যে ইয়াত থাকিব নোৱাৰি, ইয়াৰ মেৰামতি কৰিব লাগিব, তেনেকুৱা কিবা কথা হৈছেনে এতিয়া? নাই, তেওঁ থাকেনে ধৰ্মৰঞ্জন দাস ডাঙৰীয়া থাকেনে ইয়াত? ইয়াত নাথাকে। ক'ত থাকে তেওঁ?
তেখেত বেল্টৰ সাইডে থাকে যে আপোনালোকৰ পৰিয়ালৰ বাকী সদস্যসকল যি কে গৰকে আহত হৈছে হস্পিটেলত আছে আৰু বাকী সদস্য ইয়াৰ পৰা স্থানান্তৰ হৈছে বেলেগ ঠাইলৈ গৈছে হয় মেদিনে দেখিবলৈ পাইছে এই মুহূৰ্তত যি এক শোকবহ ঘটনা সংঘটিত হ'ল পুৱতি নিশা চাৰিমান বজাত ভূতনাথৰ দুৰ্গা সৰোবৰৰ ধৰ্মৰঞ্জন দাস নামৰ ব্যক্তিগৰাকীৰ এক পুৰণি অট্টালিকা এটিত বাস কৰিছিলে দ্বিতীয় মহলাত থকা এটি পৰিয়াল এই ৰাতিৰ ভাগতে তেওঁলোক শুই থকাৰ সময়তে মুধচৰ একাংশ খহি পৰাৰ ফলতে এটি কণমানি 4-5 বছৰীয়া কণমানি পাৰ্বিন বুলি যিগৰাকী শিশু ইতিমধ্যে তেখেতৰ প্ৰাণ গৈছে আৰু অন্য যিসকল সদস্য আছিলে সেই সদস্যসকলৰ 5 জনকৈ সদস্য ইতিমধ্যে চিকিৎসাধীন অৱস্থাত আছে গুৰুতৰভাৱে আহত হৈছিলে আৰু এই মুহূৰ্তত হৰিবৰুৱাই দেখুৱাইছে এক উৎকণ্ঠা যি ইয়াতে কেইবাটাও পৰিয়াল তেওঁলোকে ভাড়াতীয়া হিচাপে আছিলে সেই ভাড়াতীয়াসকল ওলাই আহিছে কি কাৰণত কেনেকুৱা ধৰণৰ দেখিবলৈ পাইছে যিটো কোঠাত মুধচ খহি পৰিছিলে সেই কোঠাটো আচলতে দেখিবলৈ পাইছে খহি থকা অৱস্থাত আছে কিছু কিছু পৰিমাণে ভগ্নাৱশেষ হিচাপৰ ভগ্নাৱশেষৰ সদৃশ এক ভঙা চিঙা পৰিৱেশত তেওঁলোকে আছিলে এই নিশাৰ ভাগতে শুই থকাৰ সময়তে 4 মান বজাত হঠাৎ মুধচৰ একাংশ খহি পৰে আৰু তাৰ ফলতে এই যি শোকাবহ ঘটনা এই কৰোণা মহামাৰীৰ সময়ছোৱাত বিভিন্ন দুৰ্যোগৰ সময়ত বিভিন্ন দুৰ্যোগ হৈ থকাৰ সময়তে আন এক দুৰ্যোগ আহি পৰিলে এই 5-4-5 জনীয়া এই পৰিয়ালটোৰ ওপৰত আৰু এই মুহূৰ্তত দেখুৱাইছোঁ মুধচৰ একাংশ খহি পৰাৰ ফলত কি ধৰণৰ এক ৰাতিৰ নিশাৰ ভাগত শুই থকা পৰিয়াল এটিৰ ওপৰত মুধচৰ কেইবা কুইণ্টল ওজনৰ এয়া পকীৰ ভগ্নাৱশেষ যদি পৰি যায় কেনেকুৱা ধৰণৰ অৱস্থা হ'ব পাৰে আপুনি কল্পনা কৰিলে হয়তো অনুধাৱন কৰিব পাৰিব কিন্তু এই মুহূৰ্তত যি ঘৰটোৰ যিটো কোঠালীৰ আচলতে মুধচ খহি পৰিছিলে সেই সমগ্ৰ মুধচৰ একাংশ খহি পৰাৰ পিছতো ফাট মেলি আছে দেখিবলৈ পাইছে স্পষ্টকৈ কেমেৰা পাৰ্চন হৰিবৰুৱাই দেখুৱাইছে যি হ্ৰদ ভিতৰত যি আছিলে সেই হ্ৰদৰ আমি দেখিবলৈ পাইছোঁ খহি পৰাৰ ফলত হ্ৰদৰ একাংশ ওলাই পৰিছে আৰু অন্য অন্য ঠাইতো আনকি এই অট্টালিকাটোৰ যিসমূহ ঠাইত এতিয়া ইতিমধ্যে খেলুৱৈ বান্ধিছে ভেঁকুৰ লাগিছে গতিকে এই পুৰণা অট্টালিকাটোৰ মেৰামতিৰো প্ৰয়োজন আছিলে কিন্তু এটা কথা ক'ব লাগিব যে পুৰণি হোৱাৰ ফলতে হঠাৎ এনেদৰে মুধচৰ একাংশ খহি পৰে আৰু যাৰ ফলত এটা পৰিয়ালৰ এটি কণমানি শিশুৱে প্ৰাণ হেৰুৱায় আৰু তাৰ লগতে 4-5 জনকৈ লোক আহত হৈ চিকিৎসাধীন অৱস্থাত আছে এতিয়া গুৱাহাটী মহানগৰত এক চিকিৎসালয়ত মেদিনী আমি যি দৃশ্য দেখিবলৈ পাইছোঁ যথেষ্ট পুৰণি আছিল হয়তো এই অট্টালিকাটো অট্টালিকাটোৰ গৰাকী এতিয়ালৈকে আহি পাইছেনে নাই সেই স্থানত লগতে এই অট্টালিকাটোত কেইটা পৰিয়াল বাস কৰে গতিকে দেখিবলৈ পোৱা গৈছে যিহেতু এটা এয়া স্থান খহি পৰিছে এটা ছাদ খহি পৰিছে গতিকে বাকী অংশত থকা লোকসকলৰ কাৰণে নিশ্চয়কৈ আমি জানিবলৈ চেষ্টা কৰিছিলোঁ যিটো পৰিয়ালৰ সৈতে এই ঘটনা সংঘটিত হ'ল কালি নিশা সেই পৰিয়ালটোৰ মুৰব্বীজনৰ সৈতে আমি কথা পাতিছিলোঁ আৰু তেখেতে ইতিমধ্যে জনাইছে যে যি ধৰ্মৰঞ্জন দাস বুলি যিগৰাকী এই অট্টালিকাটোৰ স্বত্বাধিকাৰী তেওঁ এতিয়ালৈকে উপস্থিত হোৱাহি নাই আৰু যিসকল বাসিন্দা এই অট্টালিকাটোত ভাড়াতীয়া হিচাপে বাস কৰে তেওঁলোকো এতিয়া ভীতিগ্ৰস্ত হৈছে কাৰণ এই অট্টালিকাটো পুৰণি গতিকে যিকোনো মুহূৰ্তত যদি এই দ্বিতীয় মহলাৰ এই কোঠাটোৰ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে যিকোনো কোণতে যিকোনো অংশতে এই অট্টালিকাটোৰ খহি পৰাৰো আশংকা কৰিয়ে যিসকল ভাড়াতীয় আছে তেওঁলোক ওলাই আহিছে আৰু এই মুহূৰ্তত আপুনি যিটো কথা সুধিছে যে এই স্বত্বাধিকাৰী ইতিমধ্যে আহিছে নে নাই কিন্তু স্বত্বাধিকাৰী এতিয়ালৈকে আহি উপস্থিত হোৱাহি নাই যিসকল বাসিন্দা আছিলে ভাড়াতীয় হিচাপে আছিলে প্ৰায় 10-15টাকৈ পৰিয়াল ইয়াতে ভাড়াতীয়া হিচাপে আছিলে আৰু সকলো এতিয়া ভীতিগ্ৰস্ত উৎকণ্ঠিত হৈ আছে কিয়নো নিশাৰ ভাগত যেতিয়া শুই থকা অৱস্থাত যদি মুধচৰ একাংশ যদি খহি পৰে তেন্তে কেনেকুৱা ধৰণৰ ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব সকলোৱে অনুধাৱন কৰিব পাৰে আন এগৰাকী লোক আছে মই তেখেতৰ পৰাও জানিবলৈ চেষ্টা কৰিম আপোনালোকে কেতিয়াৰ পৰা ইয়াত আপুনি ইয়াত ভাড়াতীয়া হিচাপে থাকে নেকি নাই মই ভাড়াতীয়া নাযাওঁ মোৰ লগতে ঘৰ আপুনি ওচৰ চুবুৰীয়া এইটো অট্টালিকা কিমান বছৰ পুৰণি হ'ব আপোনাৰ অনুমান কিমানমান বছৰ পুৰণি হ'ব পাৰে 50 হ'ব 40 বছৰ পুৰণি হ'ব পাৰে 40-50ৰ ভিতৰত আছে এইটো বনোৱা আগতে এটা আসাম টাইপৰ ঘৰ আছিল মালিক ইয়াতে আছিল এইটো বনোৱাৰ পিছতে ভাড়া দিছিল সেনেকৈ মালিকটো এতিয়া বৰ্তমান 40 বছৰ হ'লে মেৰামতিৰ যথেষ্ট প্ৰয়োজন হৈছে 40 বছৰ ধৰি বিভিন্ন সময়ত বিভিন্ন ভূমিকম্পৰে হওক বা অন্য কিবা জোকাৰণি হওক বা মেৰামতিৰ প্ৰয়োজন হৈ পৰে যিকোনো অট্টালিকাৰ ক্ষেত্ৰতে হোৱা নাই এনে দেখোঁতে ওপৰেদি কালাৰ দি দিছে কাৰণে ভিতৰৰ ফাঁকবিলাকত গম পাই থকা নাই এতিয়া যেতিয়া পৰি গ'ল এতিয়া চাওক ইয়াতে ফাটিছে ওপৰতে এইটোও ফাটিছে গোটেইখিনি দেখা পাব এই ওপৰতো ফাটিছে এইয়া ভিতৰৰ ছাইডত তাৰপিছত এতিয়া বৰ্তমান এনেকৈ ঘপ কৰি পৰি যোৱাৰ কাৰণে ভালদৰে গম পোৱা গ'ল যে এইখন বিল্ডিং ভালদৰে বনোৱাই নাছিল
স্বত্বাধিকারী ধর্মরঞ্জন দাস ডাঙরিয়া তেখেত কোত থাকে? ইয়াতে একেলগে থাকে, তলত থাকে? না থাকে, গাঁৱত থাকে, আহিব অলপ পিছত আহিব, খবর পাইছে যেতিয়া আহিব। কিমান 15টামান ফেমিলি থাকে ইয়াতে? অঁ 15টামান থাকে গোটেই। অঁ মেদিনী, যিগৰাকী প্রতিবেশী আছে তেখেতে চাবলৈ আহিছে এই ধর্মরঞ্জন দাসৰ যি অট্টালিকা, এইটো অতি পুৰণি, 40 বছৰৰ পুৰণি হ'ব পাৰে বুলি তেওঁ ইতিমধ্যে স্পষ্টকৈ মত পোষণ কৰিছে। আৰু দেখিবলৈ পাইছে ঠায়ে ঠায়ে আচলতে ভাঙি ফাট মেলিছে, ৱালত পকি, ৱালত দেখিবলৈ পাইছে, কেমেৰা পাৰ্চন ঘূৰি ঘূৰি দেখুৱাইছে। আপোনাক ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত আমি আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম।